নমস্কাৰ দৰ্শক সকল, আপোনালোক সকলোকে ব্ৰহ্মপুত্ৰ টেক ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছো। দৰ্শক সকল, আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে সমগ্ৰ ৰাজ্যকে ধৰি দেশ বিদেশৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে যুগুতোৱা হৈছে। গতিকে ভিডিঅ'টো স্কিপ নকৰি একেবাৰে শেষলৈকে চাই থাকিব। আৰু যদি আমাৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰি আমাক উৎসাহিত কৰিব। দৰ্শকসকল, আজিৰ দিনটোৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে গৌৰৱ গগৈ হ'ল মুছলমান আৰু গৌৰৱ গগৈ মুছলমান হোৱাৰ কাৰণে ভোট নিদিব হিন্দুসকলে। কোনো হিন্দু মানুহে ভোট দিব নালাগে গৌৰৱ গগৈক। মুছলমান হোৱাৰ বাবে ভোট দিব নালাগে গৌৰৱ গগৈক। গৌৰৱ গগৈ মুছলমান হৈছে, মুছলমান হোৱাৰ কাৰণে ভোট দিব নালাগে হিন্দুসকলে। এয়া ৰাজনৈতিক নামাজ। নামাজ পঢ়ি ললিপ দিছে গৌৰৱ গগৈ। গৌৰৱ গগৈ নামাজ পঢ়াৰ ক্ষেত্ৰত এই প্ৰতিক্ৰিয়া কৰিলে বদৰুদ্দিন আজমলে। দৰ্শকসকল, আন এটা গুৰুত্বপূৰ্ণ খবৰলৈ আহিছোঁ। আৰম্ভ হৈছে তৃতীয় বিশ্বযুদ্ধৰ উকমুকনি। জেৰুজালেমক লৈ সৃষ্টি হোৱা যুদ্ধখনে ল'লে ধৰ্মযুদ্ধৰ ৰূপ। 7 অক্টোবৰ 2023 আৰম্ভ হোৱা যুদ্ধৰ ভয়ংকৰ পৰিণতি। আতংকগ্ৰস্ত পৰিৱেশ মধ্য প্ৰাচ্যত। এইবাৰ ইজৰাইলৰ ওপৰত আক্ৰমণ কৰিলে ইৰাণে। বেঞ্জামিন নেতানিয়াহুৰ সৈতে ফোনযোগে যুদ্ধৰ আপডেট ল'লে বাইডেনে। যিকোনো মুহূৰ্তত হস্তক্ষেপ কৰিব পাৰে আমেৰিকাই। ইয়াৰ লগে লগে হাত খাপতি বহি নাথাকিব ৰাছিয়া আৰু চীন। চীনৰ হস্তক্ষেপৰ লগে লগে বিপদত পৰিব পাৰে ভাৰত। যুদ্ধৰ প্ৰভাৱ পৰিব পাৰে অসম আৰু উত্তৰ পূবতো। দৰ্শকসকল, আন এটা খবৰলৈ আহিছোঁ। কম সময়তে আহোমসকলৰ বাবে যথেষ্ট কাম কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি সম্পূৰ্ণ সমৰ্থন মোহন দেউতাই বাইলুং সন্থাৰ। আমি জানিব পৰা মতে আহোমসকলক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবৰ বাবে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কম সময়তে যথেষ্ট কাম কৰিছে। পূৰ্বৰ চৰকাৰসমূহৰ তুলনাত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে মোহন দেউধাই বাইলুংসকলৰ কাৰণে যথেষ্টখিনি পদক্ষেপ হাতত লৈছে। এই মন্তব্য মোহন দেউধাই বাইলুং সন্মিলনৰ সাধাৰণ সম্পাদক হীৰেণ ফুকনৰ। সংবাদ মাধ্যমৰ আগত সন্মিলনৰ সম্পাদকজনে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন বিজেপি চৰকাৰখনক প্ৰশংসা কৰি কয় যে টাই আহোম উন্নয়ন পৰিষদৰ জৰিয়তে চৰকাৰখনে আহোমসকলৰ বাবে উন্নয়নমূলক ভালেমান কাম কৰিলে। উদাহৰণস্বৰূপে তেওঁ এককালীন সাহায্য আগবঢ়োৱা কথা, চৰাইদেউ ঐতিহ্য ক্ষেত্ৰ সংৰক্ষণ, মোহন দেউধাই বাইলুংসকলৰ বাবে পদক্ষেপ হাতত লৈছে। আৰু ইয়াৰ বিপৰীতে পূৰ্বৰ চৰকাৰখনে এনেধৰণৰ পদক্ষেপ হাতত লোৱা নাছিল বুলি তেওঁ মন্তব্য কৰে। সেয়ে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনক মোহন দেউধাই বাইলুং সন্মিলনে পূৰ্ণ সহায় সহযোগিতা আগবঢ়াই যাব বুলি কয়। আনহাতে সন্মিলনৰ সাধাৰণ সম্পাদক হীৰেণ ফুকনে ঐতিহাসিক ক্ষেত্ৰসমূহৰ সংৰক্ষণৰ বাবে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে যিবোৰ কাম কৰিছে তাৰ শলাগ লয়। তদুপৰি সন্মিলনৰ সাধাৰণ সম্পাদকজনে চুকাফৰ প্ৰতিমূৰ্তি নিৰ্মাণ লাচিত বৰফুকনৰ জয়ন্তী দিল্লীত উদযাপন কৰি বিশ্ব দৰবাৰত সূৰ্য বিশ্বৰ প্ৰতীক লাচিত বৰফুকনক প্ৰতিষ্ঠা কৰাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে যি সদিচ্ছাৰে কাম কৰিলে তাৰো শলাগ লোৱাৰ লগতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ জ্ঞাপন কৰে। আনহাতে টাই সাহিত্য, সংস্কৃতি, শিক্ষা আদিৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যথেষ্টখিনি কাম হাতত লৈছে আৰু সেইসমূহ মুখ্যমন্ত্ৰীগৰাকীয়ে কৰিব সন্মিলনৰ বিশ্বাস আছে বুলি সম্পাদকজনে উল্লেখ কৰে। উল্লেখযোগ্য যে আহোম সংগঠনৰ এটা জ্যেষ্ঠ সংগঠন মোহন দেউধাই বাইলুং সন্মিলন 1962 এই সংগঠনটোৱে জন্ম লাভ কৰে। আজিৰ তাৰিখলৈকে সাংসদ গৌৰৱ গগৈয়ে আহোমসকলৰ এটা খবৰ ৰখা নাই বুলি অভিযোগ কৰে। তেওঁ কয় যে গৌৰৱ গগৈয়ে গাঁৱে ভূঞে ঘূৰি ফুৰিছে যদিও তেওঁ মোহন দেউধাই বাইলুঙৰ কি পৰ্যায়ত আছে আজিৰ তাৰিখলৈকে একো এটা খবৰ লোৱা নাই। এতিয়া যদি গৌৰৱ গগৈ এই মানুহখিনিৰ খা খবৰ নাৰাখে, পিছত জিকি যোৱাৰ পিছত তেওঁ এই মানুহখিনিৰ খা খবৰ ৰাখিবনে? মোহন দেউধাই বাইলুঙৰ প্ৰয়োজন নাই বুলি গৌৰৱ গগৈয়ে হয়তো ভাবিছে। তেওঁ মন্তব্য কৰি গৌৰৱ গগৈক সমালোচনা কৰে। আনকি গৌৰৱ গগৈ মোহন দেউধাই বাইলুঙৰ মানুহখিনিক আহোম বুলি ভাবিছেনে নাই এইটো চিন্তা কৰিবলগীয়া বিষয় বুলি মন্তব্য কৰে। দৰ্শকসকল, আজিৰ দিনটোৰ পৰৱৰ্তী খবৰটো লৈ আহিছোঁ। বিদ্যুতৰ বিল হ'ব শূন্য, পাইপেৰে সুলভ মূল্য গেছ লাভ কৰিব সকলোৱে। বিজেপিৰ 67 পৃষ্ঠাৰ নিৰ্বাচনী ইস্তিহাৰত কি কি আছে সবিশেষ জানো আহক। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে বিজেপিৰ নিৰ্বাচনী ইস্তিহাৰ। বিজেপিৰ নিৰ্বাচনী ইস্তিহাৰ সংকল্প পত্ৰ বুলি নামাকৰণ কৰা হৈছে। বিজেপিৰ মুখ্য কাৰ্যালয়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, দলৰ সভাপতি জে পি নাড্ডা, ইস্তিহাৰ সমিতিৰ অধ্যক্ষ ৰাজনাথ সিং, সমিতিৰ আহ্বায়ক নিৰ্মলা সীতাৰমন আৰু গৃহমন্ত্ৰী অমিত শ্বাহে মোদীৰ গ্ৰান্তিসহ বিজেপিৰ সংকল্প পত্ৰ প্ৰকাশ কৰে। 67 পৃষ্ঠাৰ নিৰ্বাচনী ইস্তিহাৰত আগন্তুক 5টা বছৰৰ বাবে বিজেপি চৰকাৰৰ ৰূপৰেখাৰ বিষয়ে উল্লেখ কৰিছে দলটোৱে।
দৰ্শকসকল এতিয়া জানুৱা হওক কি কি আছে বিজেপি নিৰ্বাচনী ইস্তেহাৰত দেশত এক দেশ এক নিৰ্বাচন আৰু উমৈহতে নিৰ্বাচনী তালিকাৰ ব্যৱস্থা কৰা হ'ব বিজেপিৰ সৰ্বোচ্চ অগ্ৰাধিকাৰ হ'ব সামাজিক আৰু ডিজিটেল আন্তঃগাঁথনিৰ প্ৰসাৰ বিজেপি চৰকাৰে দৰিদ্ৰ লোকৰ বাবে নিৰ্মাণ কৰিলে 4 কোটি ঘৰ এনে পৰিয়ালৰ বাবে আৰু 3 কোটি ঘৰ নিৰ্মাণ কৰা হ'ব মুদ্ৰা আঁচনিৰ অধীনত ঋণৰ সীমা 10 লাখৰ পৰা 20 লাখলৈ বৃদ্ধি কৰাৰ সিদ্ধান্ত লোৱা হৈছে ঘৰলৈ সুলভ মূল্যৰ পাইপ গেছ সংযোগ প্ৰদানৰ বাবে দ্ৰুতগতিত কাম কৰিব 70 বছৰৰ ওপৰৰ সকলো জ্যেষ্ঠ নাগৰিকক আয়ুষ্মান ভাৰত আঁচনিৰ অধীনত অনাৰ সংকল্প লোৱা হৈছে আয়ুষ্মান ভাৰতৰ পৰা 5 লাখ টকা পৰ্যন্ত বিনামূলীয়া চিকিৎসা অব্যাহত থাকিব আগন্তুক 5 বছৰলৈ বিনামূলীয়া ৰেচনৰ সুবিধা অব্যাহত থাকিব প্ৰধানমন্ত্ৰী সূৰ্যঘৰ যোজনাৰ জৰিয়তে বিদ্যুতৰ বিল শূন্য কৰাটোৱে হ'ব অগ্ৰাধিকাৰ বিগত 10 বছৰ নাৰীৰ সন্মান আৰু নতুন সুযোগৰ বাবে উৎসৰ্গা কৰা হৈছিল অহা 5 বছৰ হ'ব নাৰী শক্তিৰ নতুন অংশগ্ৰহণ নাৰীটো নাৰায়ণী আঁচনিৰ অধীনত সৃষ্টি হ'ব 3 কোটি লাখপতি দিদি মহিলা স্বাস্থ্য সন্দৰ্ভত চাৰ্ভাইকেল কেঞ্চাৰ স্তন কেঞ্চাৰ আৰু অস্টিঅপৰোছিছ প্ৰতি বিশেষ গুৰুত্ব দিয়া হ'ব মহিলা আত্মসহায়ক গোটসমূহক সেৱা খণ্ডৰ সৈতে সংযোগ কৰি নতুন সুযোগ প্ৰদান কৰা হ'ব ৰাজহুৱা স্থানত মহিলাৰ বাবে শৌচাগাৰ নিৰ্মাণ কৰা হ'ব আৰু মহিলাসকলৰ বাবে কাৰ্যকৰী হ'ব নাৰী বন্ধন আইন